हाय एवरीवन, वेलकम बैक टू माय चैनल। एतिया जेहेतु टेंगामरा गुटीर सीजन, गतिके आजि मैं आपनालोकर बाबे टेंगामरा गुटीरे बनुवा जेली रेसिपी एटा लई आहिछो। आखा करू ए रेसिपीटो चाई भाल पाबो। गतिके केनेकै आजि टेंगामरा गुटीर परा जेली बनाओ, आहकसुन भिडिओटो स्टार्ट करू। एतिया एया मैं अलपमान टेंगामरा गुटी लैछो आरु एखिनि भालदरै धुइ ललु। प्रथमते एखिनि हिजाइ लब लागिब, हे कारणे भिडिओ देखुवा दरे हातेरे एनेदरै गुटीबिलाक अटराइ लैछो। বাকলিবিলাক এনেদৰে উলিয়াই নলৈ গোটাকৈও ডাইৰেক্ট সিজাব পাৰি, কিন্তু এনেদৰে বাকলিবিলাক উলিয়াই সিজালে বেছি ভাল হয়। এয়া দেখিছে ধুনীয়াকৈ বাকলিখিনি উলিয়াই ললোঁ। এতিয়া গেছত কেৰাহী এখন পাতি ইয়াত বাকলিখিনি দি ললোঁ আৰু এই টেঙামৰা বাকলিখিনি ডুব যোৱাকৈ ইয়াত এয়া ঠাণ্ডা পানী অলপমান দি লৈছোঁ। পানী বহুত বেছি দি নিদিব, যিমানখিনি টেঙামৰা বাকলি থাকে সেই বাকলিখিনি ডুব যোৱাকৈ পানী দিলেই হ'ব। আৰু এতিয়া এই বাকলিখিনি ভালদৰে সিজালৈকে গেছৰ ফ্লেমটো ল' টু মিডিয়ামত থৈ এইখিনি সিজাই থাকিলে হৈ যাব। অলপ সময় এইখিনি সিজোৱাৰ পিছত এয়া দেখিছে ৰংটো কিমান ধুনীয়াকৈ ওলাই গৈছে। এতিয়াও সম্পূৰ্ণ সিজা নাই আৰু অলপ বাকী আছে, সেইকাৰণে এতিয়া গেছৰ ফ্লেমটো একেবাৰে ল' কৰি আকৌ প্ৰায় 7 মিনিটমান সময়ৰ কাৰণে সিজাই ল'ম। প্ৰায় 7 মিনিটমান সময়ৰ পিছত এয়া দেখাইছোঁ এইখিনি ভালদৰে সিজি গৈছে। এতিয়া আকৌ হেতাখনে অলপ ভাঙি দিছোঁ। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু এতিয়া বাতি এটাৰ ওপৰত এখন চাকনি লৈ লৈছোঁ আৰু এইখিনি ইয়াৰ ওপৰত দি লৈছোঁ। এতিয়া হেতাখনেৰে ভিডিঅ' দেখুৱাৰ দৰে সিজোৱা টেঙামৰাৰ এই হিতাখিনি মোহাৰি দিছোঁ যাতে ইয়াত থকা ৰসখিনি ভালদৰে ওলাই যায়। এই হিতাখিনি ইয়াত মই আৰু ব্যৱহাৰ নকৰোঁ, এইখিনি পেলাই দিম। এয়া দেখিছে জেলি বনাবৰ কাৰণে ভালদৰে ৰসখিনি উলিয়াই ললোঁ। এতিয়া একেখন কেৰাহী ল' ফ্লেমত গেছত পাতি ইয়াত উলিয়াই লোৱা ৰসখিনি দি লৈছোঁ। বাতিটোত অলপ লাগি আছিলে কাৰণে পানী অকণমান দি আকৌ ইয়াত দি লৈছোঁ। এতিয়া সোৱাদ অনুযায়ী ইয়াত চাহ খোৱা কাপেৰে আধা কাপ চেনি দি লৈছোঁ। চেনিৰ সলনি আপোনালোকে ইয়াত গুড়ো দিব পাৰে বা গুড় আৰু চেনি দুয়োবিধ মিক্স কৰিও দিব পাৰে। ইয়াত অকণমান নিমখো দিছোঁ, তেতিয়া মিঠাৰ টেষ্টটো বেছি ভালকৈ ওলায়। আৰু এতিয়া ভালদৰে এইখিনি মিক্স কৰি দিছোঁ। এইখিনি ল' টু মিডিয়াম ফ্লেমতে ডাঠ হৈ অহালৈকে উতলাই থাকিলে হৈ যাব, কিন্তু মাজে মাজে হেতাখনে লৰাই থাকিব লাগে, তেতিয়া ভাল হয়। প্ৰায় 8 মিনিটমান সময় এইখিনি উতলোৱাৰ পিছতে দেখিছে ডাঠ হৈ আহিছে। আৰু এইখিনি হৈছেনে নাই ইয়াত চেক কৰিবৰ কাৰণে ভিডিঅ' দেখুৱাটো এনেদৰে অকণমান লৈ চাব। যদি আঠা আঠা পায় তেতিয়াহ'লে গম পাব যে এইখিনি ৰেডি হৈ গ'ল। এতিয়া গেছটো অফ কৰি দিম। জেলিখিনি হোৱাৰ পিছত কেৰাহীখনৰ পৰা বাতি এটাত এয়া উলিয়াই লৈছোঁ এইখিনি ঠাণ্ডা হ'বৰ কাৰণে। আৰু ঠাণ্ডা হোৱাৰ পিছত এয়া দেখিছে শুকান চিচাৰৰ বটল এটাত ভৰাই ল'লোঁ। টেঙামৰাৰ গুটিৰে এনেদৰে জেলি বনাবলৈ খুবেই সহজ, কিন্তু খাবলৈ বহুত ভাল হয়। আপোনালোকেও এনেদৰে টেঙামৰাৰ গুটিৰে জেলি বনাই ৰুটি বা ব্ৰেডৰ লগত খাব পাৰিব। গতিকে টেঙামৰাৰ ছিজন চলি থাকোঁতেই এই ৰেচিপিটো এবাৰ ট্ৰাই কৰিব যদি আপোনালোকে আজিলৈকে টেঙামৰাৰ গুটিৰে জেলি বনোৱা নাই। আপোনালোকৰ যদি এই ৰেচিপিটো চাই ভাল লাগিল দেন ডু লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল। আকৌ আহিম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ, বাই বাই।